মহামারীর মহাপেশত বিটিআরৰ নিৰ্বাচন তাৰ মাজতেই পৰিষদীয় নিৰ্বাচনটোৰ বাবে বিটিআৰৰ ৰাজনৈতিক দল সংগঠনৰ তৎপৰতা অব্যাহত বিজেপি বিপিএফ ইউপিপিএল জিএসপি সকলো ৰাজনৈতিক দলে অব্যাহত ৰাখিছে নিৰ্বাচনী প্ৰচাৰ কক্ৰাঝাৰৰ চলাকাতিত ইউপিপিএলৰ নিৰ্বাচনী সভা দলটোৰ প্ৰাৰ্থী লাজু মুছাহাৰীৰ হৈ প্ৰমোদ বড়োৰ নিৰ্বাচনী প্ৰচাৰ এইবাৰ ইউপিপিএলৰে চৰকাৰ হ'ব এইটো চিয়'ৰ ইয়াত মানে কোনো মানে দলে চৰকাৰ গঠন কৰিব নোৱাৰে আজি 17 বছৰৰ বিপিএফৰ যিটো দুৰ্নীতি অপশাসন যিটো কৰাপশ্যন কৰিলে ৰাইজৰ ঠগ প্ৰবঞ্চনা কৰিলে কোনো এইকাৰণে সকলো জাতি জনগোষ্ঠীয়ে ইতিমধ্যে ডিচিশ্যন লৈছে যে কোনো কাৰণত বিপিএফক ইয়াত চৰকাৰ গঠন কৰিবলৈ নিদিয়ে মুছলপুৰত জিএছপিৰ সভাপতি সাংসদ নৱশৰণীয়া কোকৰাঝাৰ দখলৰ হুংকাৰ নৱশৰণীয়াৰ বিটিআৰ পৰিষদ দখল কৰিব নোৱাৰিলে ৰাজনীতিৰ পৰা সন্যাস ল'ব বুলি মন্তব্য শৰণীয়াৰ বা শেহতীয়াভাৱে মৰাটো যিটো ইন্দ্ৰজন আহিছে তেওঁলোকে এটা কথা কৈছে যে যদি আজিৰ দিনত মানে চৰকাৰ হয় মানে জি এছ পিৰ হাতে চৰপৰা 28 চিট আহিব বুলি তেওঁলোকে কনফাৰ্ম হৈছে বিটিআৰ চুক্তি সন্দৰ্ভতো মন্তব্য কৰোণাৰ অৱনমিত পৰিস্থিতিৰ বাবে স্থগিত হৈ আছে বিটিআৰ পৰিষদীয় নিৰ্বাচন নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ দাবী জনাই আহিছে বড়োভূমিৰ ৰাজনৈতিক দলসমূহে সাব্যস্ত কৰি আহিছে প্ৰতিবাদ অৱশেষত সেই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিবলৈ মংগলবাৰে দিশপুৰত অনুষ্ঠিত হয় এক সৰ্বদলীয় বৈঠক ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ